Good morning. Etu kena pa good morning. Good morning. Good morning to Paris leg. Pokhi, aur ke mande break ase. I have no clue. What you have no clue? 9:15, 9:16 hoise etia. Hmm? Aur ala samay ase. Pokhi online class, eta class hoise. Iyat bohai su tai mane tai upor class kore to buyat phone phone kore. সেইকাৰণে আৰু আজি মোৰ এটা কাম আছে ইয়াত হেনা গুলি থৈছোঁ হেনা দৈ আৰু এগ এটা আৰু অলপমান পানীৰ লগত গুলি থৈছোঁ এইখিনি আৰু অলপমান স্মুথ কৰিব লাগিব তাৰপিছত মই আজি হেনা লগাম ভাবিছিলোঁ বতৰটো অলপমান ভাল হ'ব কিন্তু আজি বতৰৰ অৱস্থা একেই ঠাণ্ডাই কেনেকৈ লগাওঁ জানো আজি হেনাটো কিন্তু নলগালেও নহয় মোৰ চুলি অৱস্থাও বেয়া হৈ গৈছে So, butter, yeah. Road, nae. Dauria. Borokhonu nae, rodu nae. Kintu thanda thanda aru. So, sao logabo to lagibo. Logai pelai alop heater o sob bohi jam. Karon mor thanda potukke lagi jay. So, he aru aji vlog tu iyar pora arambho korisu. Eta henna suna logai lo. Finally, henna logalo moi. Aru etia birate tension lagise road so nae moi se ki hobo eta thanda lagibo nki. So ja olopman heater osor bohonge. Aru olopman henna thaki golma hodai olopman besiye gulu. Jodi face pack logao ba henna logao olopman besike gulu ki har karone janene rupak dio logabo karone. Karon taiyo to swali manu na olopman taiyo koribo mon jay aru besari joni din tu kamot lagi thake এবিলাক তাই ক'ত কৰিব সময় পাব মই যেতিয়া কৰোঁ তেতিয়া তাইৰ কাৰণেও কৰি দিওঁ তাই কথা লগাবি হা সেইখিনি তাৰমানে ৰূপা একচুৱেলি কি হৈছে ঘৰৰ মানুহ নিচিনাকেই থাকে এতিয়া চ' আৰু মই কি হৈছে যেতিয়া মই মানে ডাঙৰ হৈ আছিলোঁ মোৰ ছিষ্টাৰ নাছিলে মানে ভণ্টি বাইদেউ কোনো নাছিলে ল'ৰাৰ লগতে ডাঙৰ হোৱা দাদা ভাইটিহে আছিলে মোৰ তো সদায় মানে এজনী ভণ্টি মানে এজনী ছোৱালীৰ লগত ডাঙৰ হোৱা কেনেকুৱা লাগে মই সদায় মানে মিছ কৰিছিলোঁ চ' মোৰ ঘৰত যিমানেই ছোৱালী থাকে নহয় মই সিহঁতক মানে নিজৰ ভণ্টি নিচিনাকেই ট্ৰিট কৰোঁ নিজৰ ঘৰৰ মানুহ নিচিনাকৈ যি কৰোঁ যি লগাওঁ মানে সিহঁতকো দিওঁ তহঁতেও লগাওঁ বুলি মানে সেই যোনটো চাইল্ডহুডত নাপালোঁ সেই বস্তুটো সেইটো এতিয়া মই আদায় কৰোঁ চ' এতিয়া তাইক এইখিনি দি দিওঁগৈ গাত ধুৱাই নাই এতিয়ালৈকে কাৰণ হেনা এতিয়া শুকাইছে বতৰো বিৰাট ঠাণ্ডা চ' মই মানে একদম হিটাৰ চিটাৰ দি পেলাই অলপমান হেনাত যেনে তেনে শুকুৱাইছোঁ তাৰপিছত আপডেট এইটো আছে যে মোৰ আজি এটা ব্লাউজ আছিলে অলৰেডি কমপ্লিট কৰিবলৈ যোনটো কি কাটিং ৰাতিপুৱা মই কৰি আছিলোঁ তাৰপিছত মোৰ এগৰাকী ফ্ৰেণ্ড তেওঁ মোক ৰিকুৱেষ্ট কৰিছে যে তেওঁক আজিৰ ভিতৰত এটা ব্লাউজ লাগে মই ভাবিছোঁ ঠিক আছে বাৰু দি দিয়ক কাৰণ মানে কৰি দিম আৰু ৰিকুৱেষ্ট কৰিছে যেতিয়া মানে পেলাবও বেয়া লাগে তো তেওঁ আহিছিলে তেওঁ ব্লাউজ এটা দি গৈছে চ' এতিয়া মই বৰ্তমান এতিয়া মই ইয়াতে মোৰ ব্লগ কালি যোনটো ব্লগ হয় সেইটো এতিয়া মই আপলোড কৰিলোঁ সেইটো পোষ্ট কৰি দিম পোষ্ট কৰি উঠি মই গা ধুব যাম গা ধুই উঠি তাৰপিছত ভাত খাই পেলাই সেইটো ব্লাউজ মোৰ এতিয়া কমপ্লিট হোৱাই নাই যোনটো মই ৰাতিপুৱাৰ পৰা কৰি আছোঁ সেইটো কমপ্লিট কৰি আকৌ নেক্সট সিটোৰ কাটিং কৰি পেলাই সেইটোও কমপ্লিট কৰিম চ' আজি কাম বহুত আছে একদম
একো নাই বাৰু হৈ যাব এনেকুৱা নহয় যে নহয়গৈ বাট ইয়েছ অলপমান আগতকৈ বেছি কষ্ট কৰিব লাগিব আৰু এতিয়া বৰ্তমান মই মোৰ যোনটো ব্লগ হয় সেইটো পষ্ট কৰি লওঁ তাৰপিছতে মই কাটিব যাম বা প্ৰেজেণ্ট দেখাটো ইমানেই ঠাণ্ডা লাগিছিলে তাৰপিছত হেনা কৰিছোঁ এটাটো আৰু মই শ্বেম্পু যেতিয়া কৰোঁ ঠাণ্ডা পানীয়ে কৰোঁ আৰু ঠাণ্ডা পানী ইমান বেছি ঢালিব লগা হৈছে যে মানে ঠাণ্ডাত মজাও লাগিছে আৰু বাহিৰত একদমেই ৰ'দ নাই একেবাৰেই ৰ'দ নাই চ' মই ৰুমৰ ভিতৰতে ব্লোৱাৰটো চলাই অলপমান গৰম লৈছোঁ তেনেকৈ এতিয়া বাহিৰত আহিছোঁ কাপোৰকেইটা মেলি লওঁ মানে বহুত দিন মই হেনা লগোৱাও নাছিলোঁ এই ঠাণ্ডাৰ কাৰণে মই ঠাণ্ডাটো যাওক অকণমান ৰ'দ দিব তাৰপিছত মই হেনা লগাম আৰু মোৰ এই গতি আজি নাই মই লগাই দিওঁ অদাৰৱাইজ চুলিবিলাক সৰি পেলাই শেষ হৈছে বতৰটো চাওকচোন একদমেই ৰ'দ নাই এনেকৈ মানে একদম ডাৱৰীয়া হৈ আছে একেবাৰে ডাৱৰীয়া আৰু এইবোৰ খুচৰিবও আছে ইয়াতে মই কেপচিকাম লগাইছিলোঁ বেঙেনা লগাইছিলোঁ গ্ৰ' বেগবিলাকত এইবিলাক সময়ে নোপোৱা হৈছোঁ খুচৰিবৰ কাৰণে গোটেইবিলাক টেঙেচি লাগি গৈছে এইবিলাক এইবিলাক খুচৰিব লাগিব অলপমান মানুহো নোপোৱা হৈছোঁ কৰিবৰ কাৰণে আৰু মোৰ পালেং চাওকচোন পালেং বহুত খালোঁ তথাপিও আছেগৈ এইবিলাক ইমানেই ঠাণ্ডা ইমানেই ঠাণ্ডা বাহিৰৰ অৱস্থা চাওকচোন বাহিৰতো কোনো নাই ব'লা ভাত দিলা মই ভাত খাওঁ তো মই তেতিয়া গা চা ধুই পেলাই ভাত খালোঁ ভাত খাই উঠি চিধা কামত লাগিলোঁ কাৰণ মোৰ ব্লাউজ দুটা কৰিব আছিলে এটা মই কটাই নাই এতিয়া মই বৰ্তমানে দেখিছে অকণমান টাচ আপ কৰি মেলি যাব ওলাইছোঁ প্লাবিতাৰ ঘৰত তাই তাতে একচুৱেলি প্ৰেক্টিছ কৰিম অলপমান ডান্সৰ তাৰপিছত আহি পেলাইহে মই ইটো ব্লাউজৰ কাম কৰিম চ' আজি অলপমান কাম বেছি আছে বাট হ'লেও কাম নাথাকাতকৈ কাম থকাই বেছি ভাল চ' এতিয়া জাষ্ট ছেকেণ্ড এতিয়া মই যাওঁ তাইৰ তাত অলপমান মাইণ্ডটো ফ্ৰেছ লাগিব কামখিনিও হ'ব তাৰপিছত আহি পেলাই আপোনালোকক অলপ খোপা গৈছিলা খোপা গৈছিলা মই যাওঁ দেই ৰূপা লৈ যাওঁ লৈ যাওঁ বৰষুণ দিছে চ' আধা ৰাস্তামান আহি পাইছোঁ আৰু চাওক বৰষুণ দিব ধৰিলে কি যে বতৰ কৰিছে নহয় কিবা লাগে এতিয়া আকৌ একদম লাহে লাহেকৈ বৰষুণ দিছে চ' দৌৰি যাওঁ মই এতিয়া সোমাওঁগৈ ঘৰ তো মই যে কৈছিলোঁ আৰু এটা ব্লাউজ মোৰ ইমাৰ্জেঞ্চি ষ্টিচ কৰিবলৈ আছে সেইটো হৈ গ'ল এইটো এইটো ব্লাউজ এতিয়া এইটোত জাষ্ট মই হুক লগাব আছে তো সেইখিনি মই এতিয়া টিভি চাই চাই লগামগৈ আজি ছেটাৰডে অ' চৰি আজি ফ্ৰাইডে আজি উইকেণ্ড চ' অলপমান টিভিত কিবা কিবি চাওঁ এতিয়া অলপমান ৰেষ্ট লওঁ ইহঁতৰ বেডো মই ৰেডি কৰি থৈছোঁ ইহঁতে জাষ্ট আহি শুব পাৰিব আৰু আজি ব্লগটো ইয়াতে মই শেষ কৰিছোঁ খুব আজি ব্লগটো চাই আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' ঠিক আছে বাই ফৰ নাও আৰু কাইলৈ ব্লগটো মোৰ শ্বিয়'ৰ চাব যোনটো কাইলৈ যাব গতিকে কাইলৈ সৰস্বতী পূজা চ' সৰস্বতী পূজাত ওলাই যাম অলপমান আমাৰ ইয়াতে পূজা পাতে আৰু টাউনশ্বিপৰ ভিতৰত কেনেকুৱা সৰস্বতী পূজা হয় কি পিন্ধি যাম আৰু মই আপোনালোকক কৈছিলোঁ যে মই এখন শাড়ী বনাম বুলি অৰ্গেঞ্জা শাড়ী সেইখন পিন্ধি যাম চ' কেনেকুৱা লুক হয় কি হয় কাইলৈ দেখাম চ' সেইটো ব্লগো আপোনালোকে চাব চ' এতিয়ালৈ যাওঁ মই অলপমান ৰেষ্ট লওঁ চ' বাই ফৰ নাও গাইজ